গুড মৰ্নিং গাইজ কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আজি জিয়ানৰ গাটো ইমান এটা ভাল নহয় সি অকণ অসুস্থ হৈ আছে আৰু সেইকাৰণে তাৰ আজি নতুন ভিডিঅ' নাই বনোৱা কিন্তু আপোনালোক সকলোৱে যিহেতু তাক চাবলৈ ৰৈ থাকে আৰু স্পেচিয়েলি দীপা জ্যোতিয়ে কৈছিলে যে বা আকৌ ভিডিঅ' বনাব আৰু বাবুক দেখাব সেইকাৰণে আপোনালোকক মই নিৰাশ নকৰোঁ তাৰ আগতে বনোৱা এটা ভিডিঅ' মই ইয়াতে এড কৰি দিম এতিয়া সি শুই আছে আৰু সি যিহেতু তাৰ গাটো অকণ অসুস্থ হৈ আছে সেইকাৰণে সি সাৰ পালে মানে মোক বিচাৰে মই তাৰ লগত লাগি থাকিব লাগে সেইকাৰণে সি শুই থাকোঁতে মই আমাৰ ব্ৰেকফাষ্টখিনি ৰেডি কৰি লওঁ বুলি ভাবিছোঁ আজি মোৰ হাতত সময় তেনেই কম সেইকাৰণে মই আজি 10 মিনিটত হোৱা ব্ৰেকফাষ্ট এটা বনাব লৈছোঁ আহক তেতিয়াহ'লে জিয়ান শুই থাকোঁতে জল্দি বনাই লওঁ এইখিনিতে পুনৰবাৰ আপোনালোক সকলোকে মোৰ এটা নতুন ব্লগত স্বাগতম জনাইছোঁ গোটেই ফেমিলি ন এইটো এনেকৈ চোৱা এইটো এইফালে চোৱা জিয়ান এইটো চোৱাচোন জিয়ান বেটা টিকলু এইটো চা এইটো লোৱা কোচত লোৱা অঁ গুড বয় লোৱাচোন লোৱা অহ ভাৰী আছে ন ভাৰী আছে ডাঙৰটো নোৱাৰা সৰু লোৱা এইটো লৈ খোলাটো পাপা জিয়ান পাপা গুড বয় ইমান ভাৰী লাগিছে তাইক আলু 4টা মই বাকলি গুচাই ধুই লৈছোঁ এতিয়া মই বইল কৰি ল'ম আলু বইল হোৱালৈকে মই এফালে পিঁয়াজ মানধনিয়া আৰু জলকীয়া কাটি লৈছোঁ এয়া মোৰ আলু বইল হৈ গ'ল এইখিনি এতিয়া মই ধুনীয়াকৈ পিটিকি ল'ম আলু পিটিকাখিনিত মই দি দিলোঁ কাটি লোৱা পিঁয়াজ কাটি লোৱা মানধনিয়া আৰু দি দিলোঁ জলকীয়া ইয়াত এতিয়া মই দিলোঁ ভাত খোৱা চাউলৰ পিঠাগুড়ি আৰু এটা কণী আৰু দিম মই ইয়াত প্ৰয়োজন অনুসৰি নিমখ হালধি অকণমান জিৰা গুড়ি আৰু অকণমান ধনিয়া গুড়ি ইয়াত এতিয়া মই দিছোঁ প্ৰয়োজন অনুসৰি পানী এতিয়া এইখিনি মই ধুনীয়াকৈ মিহলাই ল'ম এয়া মোৰ মিশ্ৰণ ৰেডি হৈ গ'ল আৰু মই এফালে পাতি লৈছোঁ গেছত পেন এখন ইয়াত দি দিছোঁ বাটাৰ আৰু ইয়াত এটা মিশ্ৰণ দি দিলোঁ এইখিনি মই কম জুইত ভাজি ল'ম এটা সাইড মোৰ ভজা হৈ গ'ল এতিয়া লুটিয়াই দিলোঁ এয়া মোৰ দুইটা সাইড ধুনীয়াকৈ ভজা হৈ গ'ল আকৌ পেনখনত বাটাৰ দি এটা মিশ্ৰণ দি দিলোঁ ঠিক এনেধৰণে মই গোটেইখিনি বনাই ল'লোঁ এতিয়া মই ইয়াত দিলোঁ ঘৰত বনোৱা জেলি এয়া মোৰ 10 মিনিটৰ ব্ৰেকফাষ্ট ৰেডি হৈ গ'ল
ভিডিঅ'টো চাই কেনেকুৱা পালে বাৰু যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব লগতে বেল আইকনটো বজাই দিব যাতে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ পাই যায় তেন্তে আজিলৈ আহিছোঁ বাই বাই